তো পাইলে হেতা লাগিব ওই যাব যাব ওই যাব কি হল এই ফালে আ আগৈছো এই সব মানে হকাও শান্তি নাই কি হলো কেন বাধ্য হল এইটো কেনেকে দাঙে নাই পৰা কি ফালতু জানো নে নাজানো যে মই শনিবাৰে অকল মাংস খাওঁ সেই তোৰ মাংস খাবলৈ দিয়া নাই এইটো মই দাং বুলি কৈছো লদাং অঁ ল এইটো বেছি পাতল হল নেকি পাতল হৈছে এইটো ওপৰ উঠা ল চাবি চাবি দে চাবি অ ঐ কটিয়া তই সেই উপভাৰ নমাব পাৰিবি জান বেছি কথা নকবি দেই মই চাপ হলো তাতে কি হল আমাৰ বংশ মানুহ চব ওখ ওখ আছিলে আৰু আমাৰ ককা ইমানেই ওখ আছিলে ইমানেই ওখ আছিলে এই হাতখন এনেকে মেলি তামোল পাৰি আনিছিলে সেইটোনো কি ডাঙৰ কথা আমাৰ ককাই যেতিয়া বৰষুণ দিয়ে তেতিয়া এই ডাৱৰবোৰ এই এনেকে এনেকে হাতে অঁতৰাই দিয়ে হাতে অঁতৰাই দিয়ে অঁ বাৰু এটা কথা নহয় হাতে অঁতৰাই দিয়ে বাৰু ঠিকেই আছে এই তহঁতৰ ককাই এই যেতিয়া যে হাতেৰে যে অঁতৰাই আছিলে এই তেতিয়া ডাৱৰ মাজত কিবা সেই কোমল কোমল বস্তু এটা পাইছিলে নেকি বাৰু কোমল কোমল পাব পাৰে সেইটোৱেতো আমাৰ ককাৰ সেইটো আছিল হা